যোৰহাটত একে নম্বৰৰ দুখনকৈ গাড়ী, বিবুদ্ধিত যোৰহাট পৰিবহণ বিভাগ। যোৰহাট পৰিবহণ বিভাগত ঘটা এক আজবকণ্ডই এতিয়া সকলোৰে চকু কপালত তুলিছে। দুখন গাড়ী অথচ নাম্বাৰ প্লেট একেটাই, ঘৰৰ ঠিকনা দূৰে গোলাঘাটৰ যদিও দুজনৰ ঘৰ ভিন্ন স্থানত, কিন্তু দুখন গাড়ী একে মহেন্দ্ৰ কোম্পানীৰ কেৰিয়াৰ বাহন। গোলাঘাট পৰিবহণ বিভাগত পঞ্জীকৃত গাড়ীৰ দুখনৰ নম্বৰ হৈছে AS05AC0176। অভিযোগ অনুসৰি বিভিন্ন সময়ত ভুৱা নাম্বাৰ প্লেটযুক্ত এই বাহনখনে আইন ভংগ কৰি আহিছে আৰু প্ৰকৃতগৰাকীয়ে ইয়াৰ দুৰ্ভোগ ভুগি আহিছে। অৱশেষত যোৰহাট পৰিবহণ বিভাগৰ তদন্তত সকলো ৰহস্য ফাদিল হৈ পৰিছে। আমাৰ তাত এটা কমপ্লেইন আছিল যে এখন গাড়ী নাম্বাৰ হ'ল AS05AC0176 বলেৰো পিকআপ। এই গাড়ীখনে কৈ আছিলে যে আমাৰ তাত আপোনালোকৰ দুখন চালান গৈছে আৰু যিহেতু আমি যোৰহাট APDCLত আমি আমাৰ গাড়ীখন কণ্টেক্টত আছে, গতিকে আমি তাতে আমি বৰহোলা বা এই গোলাঘাটৰ এইটো এৰিয়াতে আমি কাম কৰোঁ, কেতিয়াও যোৰহাট অহা নাই তাৰমানে। যিটো ডেটত আপোনালোকে পঠাইছে সেইটো কোনো চান্সেই নাই আৰু, গতিকে আপোনালোক কেনেকৈ গৈছে। আমি আমাৰ ফটো মাৰি থয় এনফৰ্চমেণ্টে যে কেছ লিখাৰ লগে লগে ফটো মাৰে, ফটোবিলাক আমি চালোঁ চাই দেখিলোঁ যে হয় গাড়ীখনটো অকণমান ডিফাৰেঞ্চ দেখিছোঁ, ফটোত অকণমান গম পায় আৰু, তো ডিফাৰেঞ্চ দেখিছোঁ আমি। দেখি পেলাই আমি অনুসন্ধান কৰিলোঁ যে ঠিক আছে আপোনালোকে, আমি অলপ দিনৰ পাছত খবৰ দিম, আমি কিবা এটা অনুসন্ধান কৰি লওঁ। তো আমি চালোঁ যে সেই গাড়ীখনে যি মানে লেবাৰ কেৰি কৰে ৰাতিপুৱা, কেতিয়াবা কেতিয়াবা লেবাৰ কেৰি কৰে, আৰু সেইটোৱে তেওঁলোকৰ অফেন্স আছিলে। দুবাৰ অফেন্স হৈছে যে তেওঁলোকে গুডছ কেৰিয়াৰ ভেহিকেলত তেওঁলোকে লেবাৰ কেৰি কৰি লৈ গৈ আছে। তো এই কথাটো লৈ আমি ক'ৰ পৰা লেবাৰ আহে সেইটো চ'ৰ্চটো চাবলৈ দেখিলোঁ যে চিতলপথাৰৰ পৰা আহে। তো তাত আমি চ'ৰ্চ লগাই তাৰপৰা গম পালোঁ, ফোন আহিলে ৰাতিপুৱা যে গাড়ীখন আজি ওলাই গৈছে। তো গাড়ীখন আজি ধৰা হ'ল, ধৰা হৈ যিজন অৰিজিনেল মালিক তেখেতকো ফোন কৰি পেলাই গাড়ীখন লৈ মাতিলোঁ, দুইখন গাড়ী একেলগ কৰিলোঁ। আমি দেখিলোঁ যে হয় সেই অৰিজিনেল যিজন জেনুইন তেখেতৰ নাম্বাৰটো এওঁ ইউজ কৰি এই গাড়ীখন চলাই আছে আৰু ষ্টাৰ্টিঙৰ পৰা তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰা নাই, আৰু অতি আচৰিত কথা তেওঁ ফাইনেন্সত ৰিপেমেণ্ট কৰি আছে, মহিন্দ্ৰ ফাইনেন্সত ৰিপেমেণ্ট কৰি আছে। গতিকে এখন আনৰেজিষ্টাৰ্ড গাড়ী আজি 4 বছৰ হ'ল ধৰকচোন, সেই 4 বছৰলৈকে কেনেকৈ ৰিপেমেণ্ট কৰিব পাৰিলে, কোন জড়িত হৈ আছে, ডিলাৰ জড়িত হৈ আছে নে ফাইনেন্স জড়িত হৈ আছে নে তেখেততো প্ৰত্যক্ষভাৱে জড়িত হৈ আছেই, কাৰণ তেওঁ আজিলৈকে টেক্স পে'মেণ্ট কৰা নাই, কোনো ডকুমেণ্ট আপডেট কৰা নাই। গতিকে সেই সংক্ৰান্তত আমি লিচিউপাৰী থানাত এটা কেছ ৰুজু কৰিব দিছোঁ, আমি FIR এখন দিছোঁ। তেওঁলোকৰ দুজনক যি মানে ফ্ৰড কৰিছিলে, তেওঁলোকৰ দুজন ড্ৰাইভাৰ আৰু তেওঁ মালিকৰ ৰিপ্ৰেজেণ্টেটিভ, মালিকেতো ছুইচ অফ কৰি দিলে, ৰিপ্ৰেজেণ্টেটিভ মাতি আনিলোঁ তেখেতক থানাই লৈ গৈছে। অধিক তথ্যৰ বাবে পৰিবহণ বিভাগে তদন্ত অব্যাহত ৰাখিছে। অনাগত দিনত এনেধৰণৰ অভিযোগ বা বিসংগতি কোনোবাই লাভ কৰিলে শীঘ্ৰেই পৰিবহণ বিভাগক অৱগত কৰাবলৈ অনুৰোধ জনাইছে যোৰহাট পৰিবহণ বিষয়াগৰাকীয়ে। উল্লেখযোগ্য যে সমগ্ৰ ঘটনাটোৱে এতিয়া যোৰহাটবাসীৰ মনত কৌতূহলৰ সৃষ্টি কৰিছে। তিতাবৰৰ পৰা ঋতুৰাজ বৰা, ৰিপৰ্ট নিউজ এক্সপ্ৰেছ অসম।